উঠিছে বাতৰি সকলো বজ্ৰপৰি দুই কিহুৰ সহ প্ৰাণ গলে গৰাকী গৰ্ভৱতী মহিলাৰ বজ্ৰপাতত একেলগে তিনি গৰাকীৰ কৰুণ মৃত্যুক লৈ অঞ্চলজুৰি পৰিছে হুকৰ ছা কিন্তু কোড সংঘটিত হল এই কৰুণ ঘটনা ছাহক এফালে বানৰ সংহাৰ আনফালে ভূমিস্খলনৰ তাণ্ডৱ এবাৰ বজ্ৰপাতৰ দুৰ্যোগ মুঠৰ ওপৰত ৰুষ্ট প্ৰকৃতিৰ তাণ্ডৱত বিপৰ্যস্ত ৰাজ্যৰ বিস্তীৰ্ণ প্ৰান্তৰ জনজীৱন উদালগুৰি জিলাৰ মাজবাট থানাৰ অন্তৰ্গত আলাইশ্ৰীত অন্তঃসত্ত্বা মহিলাসহ তিনি কিশোৰীৰ বজ্ৰপাতত মৃত্যু ভাৰত ভূটান সীমান্তৰ অতি ভিতৰুৱা অঞ্চল আলাইশ্ৰীত সোমবাৰে আবেলি প্ৰায় 4 বজাত হোৱা বজ্ৰপাতত তিনিওগৰাকী হেৰুৱাই প্ৰাণ মৃত দুই কিশোৰী হৈছে ক্ৰমে 13 বছৰীয়া মনোমতী বসুমতাৰী দুলুৰ বসুমতাৰী আৰু অন্তঃসত্ত্বা মহিলাগৰাকীৰ নাম হৈছে ৰেখা দৈমাৰী বজ্ৰপাতত একেলগে তিনি মহিলা কিশোৰীৰ মৃত্যুৱে শোকৰ ছাঁ পেলাইছে অঞ্চলটোত উদালগুৰিৰ পৰা ৰিপুঞ্জয় নাথৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট বান বিভীষিকাৰ মাজতে ৰাজ্যবাসীলৈ এক সুখবৰ দিল্লীত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সফলতা অৰ্জন কৰি ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনিছে গুৱাহাটীৰ এঞ্জেলিকা চাংমাই দুৰ্ঘটনাত নিজৰ মুখমণ্ডল জ্বলি যোৱাৰ পিছতো এঞ্জেলিকাই আজৰি আনিলে মেডেল মডেল ইণ্ডিয়া ফিটনেছৰ খিতাপ ৰাষ্ট্ৰ পৰ্যায়ত জিলিকিল অসমৰ এঞ্জেলিকা এইগৰাকী যুৱতীৰ নাম এঞ্জেলিকা চাংমা গুৱাহাটী মহানগৰীৰ উলুবাৰী নিবাসী এঞ্জেলিকা চাংমাৰ এটি দুৰ্ঘটনাত মুখমণ্ডল জ্বলি গৈছিল কিন্তু এই ঘটনাত হতাশ নহৈ 2 বছৰৰ পিছত এঞ্জেলিকা চাংমাই দিল্লীত অংশ ল'লে ভিভা ফিটনেছত এই ভিভা ফিটনেছতেই উজলিল এঞ্জেলিকা চাংমা ভিভা ফিটনেছ উপস্থাপনত ভাৰতীয় চেলিব্ৰিটি ফিটনেছ এৱাৰ্ড ছিজন 3ত এঞ্জেলিকা চাংমাই আজৰি আনিলে মডেল ইণ্ডিয়া ফিটনেছ মডেল ইণ্ডিয়া 2022 বহুকেইখন দেশৰ প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰা এই প্ৰতিযোগিতাত এঞ্জেলিকা চাংমাই আছিল অসমৰ একমাত্ৰ প্ৰতিযোগী মুখমণ্ডল জ্বলি যোৱাৰ পিছতো সপোনক গাপ নিদি নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হোৱা এঞ্জেলিকা মংগলবাৰে উপস্থিত হয় বৰঠাৰ বিমানবন্দৰত বিমানবন্দৰত উপস্থিত হোৱাৰ পিছতেই তেওঁক ফেশ্বন পৰিচালক ধ্ৰুৱজ্যোতি শৰ্মা আৰু আন বহু মডেল আৰু শুভাকাংক্ষীয়ে আদৰণি জনায় তাত যোৱাৰ পাছত ভালেই লাগিলে খুবেই ডাঙৰ আছিলে শ্ব'টো আৰু মনত দুখো লাগিছে কিন্তু এতিয়া সঁচা কথাটো কৈ দিম আৰু মোৰ এবছৰ আগত মোৰ মুখখন গৰম তেলেদি পুৰি গৈছিলে মই জীৱনৰ গোটেইখিনি শেষ হ'ল এনেকুৱা ভাবি মনত দুখ কৰি গোটেইখিনি হেৰাই দিছিলোঁ আৰু নেম কেয়াৰ হস্পিটেলত মই দেখালোঁ তাৰপিছত আজি এবছৰ পিছত মই ফিটনেছ মডেল ইণ্ডিয়া অফ দ্য ইয়াৰ 2022 ইয়াত যে মই আজাৰ প্ৰাথুভজ্যোতি কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট বানৰ কবলত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ 18% অঞ্চল ইফালে জলমগ্ন অঞ্চল এৰি ওখ স্থানলৈ ঢাপলি মেলিছে বন্যপ্ৰাণীয়ে চিটি 18 পৰা বিদ্যালয়ৰ পূৰ্বে আগবঢ়াই থৈ গৈছো এই প্ৰতিবেদন নমস্কাৰ কাজিৰঙাত পানী সোমাইছে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 18% অঞ্চল জলমগ্ন ৰাষ্ট্ৰীয় উদ্যানখনৰ বহু স্থান জলমগ্ন হৈ পৰাত বহু বন্যপ্ৰাণীয়ে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে গতি কৰিছে বাগৰি বনাঞ্চলৰ কাঞ্চনজুৰি এনিমেল কৰিডৰেদি হাতী আৰু পহুৰ জাক আশ্ৰয়ৰ সন্ধানত কাৰ্বি পাহাৰলৈ গতি কৰিছে হাতীৰ জাকে আশ্ৰয় লৈছে নগাঁও কাৰ্বি আংলঙৰ সীমান্তৱৰ্তী কাঞ্চনজুৰিৰ 4th সংযোজন এলেকাৰ সমীপৰ বুঢ়াপাহাৰ চাহ বাগিচাত বৰ্তমানলৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান তথা ব্যাঘ্ৰ প্ৰকল্পৰ অধীনৰ 223 বন শিবিৰৰ ভিতৰত 55টা বন শিবিৰ জলমগ্ন হৈছে অগৰাতৰি বনাঞ্চলৰ 16টা কহৰা বনাঞ্চলৰ 9টা বাগৰি বনাঞ্চলৰ 10টা বুঢ়াপাহাৰ বনাঞ্চলৰ 6টা বোকাখাট বনাঞ্চলৰ 3টা বিশ্বনাথ বন সংমণ্ডলৰ 8টা আৰু নগাঁও বন সংমণ্ডলৰ 3টা বন শিবিৰ জলমগ্ন সোমবাৰলৈকে বানৰ সময়ত মুঠ 8টা বন্যপ্ৰাণীৰ মৃত্যু হৈছে
আনহাতে কার্বি পাহাড়ৰ দিশে গতি কৰা বন্যপ্ৰাণীসমূহক সুৰক্ষাৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীসকলৰ সমানে কার্বি আংলং বন বিভাগো হস্তম হৈ আছে। বর্তমান কাজিরঙা রাষ্ট্রীয় উদ্যান আর টাইগার রিজার্ভ অন্তর্গত 55টা বনহিবির আংশিকভাবে বানর কবলত পড়েছে আর আমার প্রায় 18% এলাকা সদ্যহতে বানপানীর কবলত পড়েছে। হয় আমার 8টা এতালেক কেজুয়ালিটি রিপোর্ট হয়েছে আর 10টা রেস্কিউ আর রিলিজ করা হয়েছে। পানি বাহি থাকা এতালেক পরিলক্ষিত হয়ে আছে।